আপুনিও কেঁচা পিঁয়াজ খায় নেকি বাৰু যদি খায় তেতিয়াহ'লে এই ভিডিঅ'টি শেষলৈকে চাওক মই এটা কথা জানো আমি বহুতেই কেঁচা পিঁয়াজ ভাতৰ লগতে হওক বা ৰুটিৰ লগতে হওক খাওঁ কিন্তু আপুনি জানেনে এই কেঁচা পিঁয়াজ খোৱাৰ ফলত আমাৰ কি কি উপকাৰ বা অপকাৰ হ'ব পাৰে আহকচোন জানো পিঁয়াজ খোৱাৰ আমাৰ কি উপকাৰিতা আছে বা কি হ'ব আমাৰ শৰীৰৰ আমাৰ পাকঘৰত এনেকুৱা কিছুমান বস্তু থাকে যি নেকি আমাৰ শৰীৰটো একদমেই ভৰিৰ পৰা মূৰলৈকে সুস্থ কৰি ৰাখে এনেকুৱা কিছুমান বস্তু আছে যি নেকি আমাৰ পেটৰ বধ হজমি আৰু পেটৰ অসুখৰ নিচিনা সমস্যাও দূৰ কৰি ৰাখে আৰু ভৰিৰ পৰা মূৰলৈকে আমাৰ শৰীৰৰ যিখিনি বেমাৰ সেইখিনিও আমি ঠিক কৰি ৰাখিব পাৰোঁ এই পাকঘৰত পোৱা কিছুমান বস্তুৰ দ্বাৰা আমার হৃদযন্ত্র শক্তিশালী করে রাখব এইখানে বস্তু নিয়মিত সেবন করে আমার শৰীৰৰ নার্ভর যি সমস্যা শীরা উপশীরা কোচ খাই যোৱা সংকুচিত কমক হওয়া আর টানি টানি ধরা এনেকুৱা সমস্যা আমি দূর করবো ইমিউনিটি সিস্টেম শক্তিশালী করে আমার তেজত থাকা বেয়া বীজাণু তেজখিনি আমার কৰিব করবো আপুনি জানি আচৰিত হ'ব যিখিনি আমি চিকিৎসালয়ত পাওঁ দৰৱ সেই দৰৱ আমাৰ শৰীৰ যি অসুখ হ'লে আমি চিকিৎসকে দিয়া যিখিনি টেবলেটেই হওক বা ইনজেকশ্যনেই হওক বা বিভিন্ন ধৰণৰ আপোনাৰ যি টনিকেই নহওক কিয় এই সকলোখিনি আমাৰ ঘৰতে পোৱা আমাৰ বাৰীতে পোৱা কিছুমান বস্তুৰ সহায়তেহে সেইখিনি বনোৱা হয় যদি আমি সেইখিনি আমাৰ ঘৰত থকা বস্তুখিনি নিয়মিত সেৱন কৰি থাকোঁ আমাৰ পাকঘৰত পোৱা বস্তুখিনি নিয়মিত সেৱন কৰি থাকোঁ আৰু আমাৰ বাৰীখনত থকা বন ঔষধিখিনি চিনি লওঁ আৰু সেইখিনি সঠিক ৰূপত সঠিক পৰিমাণে খাওঁ তেতিয়াহ'লে আমাৰ শৰীৰটো একদমেই নিৰোগী কৰি ৰখাত আমি সক্ষম হ'ব পাৰোঁ আমি সকলোৱে নিৰোগী হৈ থাকিবলৈ আমাৰ আপোনাৰ বাৰীতে থকা যিখিনি বন দৰৱ সেইখিনি চিনি পাবলৈ আৰু সেই দৰৱখিনি কেনেধৰণে আৰু কিমান পৰিমাণে আমি কি বেমাৰত ব্যৱহাৰ কৰিম সেই সঠিক কথা জানিবলৈ আৰু লগতে সেই বনদৰৱসমূহ নাম আৰু গছৰ সৈতে চিনাকি হোৱাৰ চিনাকি কৰি দিয়াৰ প্ৰয়াসেৰে আপোনালোকক এই চেনেলটিত মই ভিডিঅ' দি আহিছোঁ যদি আপোনাৰ ভাল লাগে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব কাষত থকা বেলাইকণটো টিপি থ'ব যাতে মই ভিডিঅ' দিয়াৰ লগে লগে আপুনি ন'টিফিকেশ্যন পায় আজি মই আপোনালোকক আমাৰ পাকঘৰত বহলভাৱে ব্যৱহাৰ কৰি অহা পিঁয়াজৰ এনেকুৱা কিছুমান অদ্ভুত কথা জনাম যিকেইটা কথা জানিলে আপোনালোক আচৰিত হোৱাৰ লগতে উপকৃত হ'ব আহকচোন জানো পিঁয়াজৰ এনেকুৱা কিনো কথা আছে এক নম্বৰতে শিয়াল কুকুৰে কামুৰিলে পিঁয়াজ পিহি মৌৰ সৈতে মিহলাই কামোৰা ঠাইত লেপ দি থ'লে খুব সোনকালে ভাল হোৱাৰ লগতে বিষো নাইকিয়া হৈ যায় দুই নম্বৰতে কাণ বিষালে পিঁয়াজৰ ৰস গৰম কৰি অকণমান কুহুমীয়া হৈ থাকোঁতেই দুইখন কাণতে যিখন কাণ বিষাইছে বা দুয়োখন বিষাইছে যদি দুয়োখনেই আৰু যদি এখন বিষাইছে তেতিয়াহ'লে তাতে আপুনি দুটোপাল দিব চাব এনেদৰে দিনে দুবাৰকৈ তিনি চাৰিদিনমান দিলেই কাণ বিষ ভাল হয় তিনি নম্বৰতে বিছাই কামুৰিলে যেতিয়া বিছা লাগে বা ডাকে বা কামোৰে বা পিঁয়াজ কাটি চূণ সানি দিব লাগে চুলি বেছিকৈ সৰিলে বা টকুৱে খালে পিঁয়াজ কাটি ৰস উলিয়াই সেই ৰস চুলিৰ গুৰিত মালিচ কৰিব লাগে সেই পিয়াঁজৰ ৰসৰ লগত দৈনন্দিন ব্যৱহাৰ কৰা আপোনাৰ তেলো মিহলাই লগাব পাৰে শিকটিত পিঁয়াজৰ ৰস মৌৰ সৈতে খালে শিকটি ভাল হয় শৌচ টান হ'লে ভাতৰ লগত কেঁচা পিঁয়াজ খাব লাগে তেতিয়া শৌচ ক্লিয়াৰ হয় এচিডিটিত পিঁয়াজৰ ৰস আৰু নেমু ৰস মিহলাই আহাৰৰ পিছত খালে তেতিয়া এই এচিডিটি ভাল হয় ভোক কমিলে পিঁয়াজৰ টুকুৰাত নেমু ৰস সানি ভাতৰ লগত খাব লাগে কেতিয়াবা যদি ঘনাই আপোনাৰ লেটিন হয় তেতিয়া পিঁয়াজ পিচি সেই পেষ্ট নাড়ীৰ ওপৰত লেপ দিব লাগে আৰু পিঁয়াজৰ ৰস খাবও লাগে খুব সোনকালে তেতিয়া সেই ঘনাই শোজ কৰা সমস্যা দূৰ হয় গেৰুহা ফাটিলে কেঁচা পিঁয়াজ পিহি লগাব লাগে এই সমস্যা যিহেতু ঠাণ্ডা দিনতহে হয় গতিকে যিসকলক গৰম দিনতো ফাটে তেওঁলোকে এনেকৈ পিঁয়াজ পিহি লগাব পাৰে প্ৰস্ৰাৱ বন্ধ হ'লে পিঁয়াজ কাটি পানীত উতলাই দিনে দুবাৰকৈ খালেই দুদিনমান খালেই সেই পেচাব ক্লিয়াৰ হয় পেচাব জ্বলা পোৰা কৰিলে পিঁয়াজ পানীত উতলাই সেই পানী খাব লাগে প্ৰস্ৰাৱ জ্বলা পোৰা সমস্যাও ভাল কৰে মুদ্ৰাশয়ত পাথৰ হ'লে পিঁয়াজৰ ৰসত পুৰণি গুড় মিলাই বিছ পঁচিছ দিন দিনে দুবাৰকৈ যদি খোৱা হয় তেতিয়াহ'লে সেই পাথৰ প্ৰস্ৰাৱৰ দ্বাৰা ওলাই ক্লিয়াৰ হৈ যায় নাকেৰে তেজ ওলালে পিঁয়াজ থেতেলিয়াই শুঙি দিব লাগে তেতিয়া তেজ ওলোৱা লগালগ বন্ধ হয় শক্তিশালী হ'বলৈ সদায় এচামুচকৈ পিঁয়াজৰ ৰস আৰু ঘি মিহলাই খাব লাগে ই শুক্ৰাণু বৃদ্ধি কৰাত সহায় কৰে পুৰুষৰ পুৰুষত্বো বৃদ্ধি কৰে ক'লা দাগত পিঁয়াজৰ ৰস লগাই অকণমান মাছাজ কৰিলে কেইদিনমান এনেদৰে সেই ঠাই মাছাজ কৰাৰ ফলত ক'লা দাগ নাইকিয়া হয় মৌ আৰু বৰলে কামোৰে পিঁয়াজৰ ৰস সানিব লাগে তেতিয়া দমলা দমলো নাইকিয়া হয় লগতে মৌ আৰু বৰলে কামোৰে যি অত্যন্ত বিষ সেয়াও ভাল হয় পিঁয়াজৰ ৰস মূৰত লগালে ওকণি নোহোৱা হয় সৰু ল'ৰা ছোৱালীৰ চাবচোন ওকণি ঢেৰ হয় তেওঁলোকক পৰিষ্কাৰ কৰি মূৰটো ধুৱাই পিঁয়াজৰ ৰস উলিয়াই লগাই কমচে কম আধা ঘণ্টামান ৰাখি ধুনীয়া চেম্পুৰ সহায়ত মূৰটো ধুৱাই দিব লাগে সপ্তাহত তিনিদিন কৰি চাওক সেই মূৰৰ অকণি একেবাৰে নাইকিয়া হৈ যাব উফি হ'লে গা ধোৱাৰ আগত পিঁয়াজৰ ৰসেৰে মূৰৰ চুলিৰ গুৰি আপুনি মালিচ কৰিব লাগে এনেদৰে মালিচ কৰি দহ পোন্ধৰ মিনিট ৰৈ মূৰ ধুব লাগে এনেদৰে তিনিদিনমান কৰিলেই আপোনাৰ ৰফিৰ সমস্যা দূৰ হয় মোৰ ঘূৰণিত পিঁয়াজৰ ৰস নাকেৰে শুঙি উজাই দিব লাগে তেতিয়া মোৰ ঘূৰণি খুব সোনকালে ভাল হয় দেখিলেনে আপোনাৰ পাকঘৰত থকা এই সাধাৰণ বস্তুবিধৰ কিমান অসাধাৰণ গুণ আছে এনেকুৱা বহুতো হাজাৰ বীজাৰ বস্তু আছে আমাৰ পাকঘৰতে যি আমাৰ শৰীৰটোক সুস্থ কৰি ৰখাত সহায় কৰে আপুনি ক'ব পাৰে পাকঘৰটো আমাৰ সৰু সুৰা এখন চিকিৎসালয় য'ত আমি ৰোগ নিৰাময় কৰিব পাৰোঁ গতিকে সেইকাৰণে এই যে কিন্তু জানিব লাগিব ন আমাৰ পাকঘৰত যে এইখিনি বস্তু আমাৰ বহুত কামত আহে সেই কথা জানিবলৈ আপোনালোকে ভিডিঅ'বোৰ চাব লাগিব আৰু ভিডিঅ'বোৰ চাবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰিব লাগিব কেৱল চেনেলটি ছাবস্ক্ৰাইব কৰিলেই নহ'ব কাষত থকা বেলাইকনো টিপি থ'ব লগতে ভিডিঅ'টি যদি আপোনাৰ ভাল লাগিছে কথাখিনি যদি আপোনাৰ মনোগ্ৰাহী হৈছে তেতিয়াহ'লে চেনেলটি আপুনি শ্বেয়াৰ কৰিব ভিডিঅ'টিও শ্বেয়াৰ কৰিব আপোনাৰ বন্ধু বান্ধৱী আৰু পৰিয়ালৰ লগত তেওঁলোকেও জানক এই পিঁয়াজৰ ঔষধি গুণৰ কথা লগতে চেনেলটিত আৰু এনেকুৱা বহুতো উপকাৰী ভিডিঅ' দিয়া আছে আপুনি গৈ চাবচোন আৰু ভিডিঅ'টি এটা লাইক নকৰাকৈ নাযাব আৰু কমেণ্ট কৰিব আপোনালোকে সেই চেনেলত দিয়া ভিডিঅ'খিনি চাই কেনেকুৱা লাগিল আৰু সেইখিনি ব্যৱহাৰ কৰি আপোনালোক উপকৃত হৈছেনে নাই মই জানো আপোনালোকে সেইখিনি ব্যৱহাৰ কৰি উপকৃত হয় কিন্তু কমেণ্টত লিখিবলৈ পাহৰি যায় লিখিবচোন ভাল লাগে সুন্দৰ সুন্দৰ ভিডিঅ'বোৰ দিবলৈও মই মটিভেট হওঁ পুনৰ লগ পাম আজিলৈ আহোঁ